নকপালিষ্টা চেঞ্জ হৈছে কোন ভাল পাই থাকাতে বটলে এটা দিছিল মোক ইমান ধুনীয়া ৰংটা কিবা আৰু এটা আনি দিবা কম ৰ দুৰ্গা পূজা আহি আছে নহয় মোক বটলে দিব সি মোক ইমান ভাল পায় লাগাম ৰ আজি তাক দেখাব লাগিব মই কিমান দিন ষ্টাইল কৰা নাই মা আহিলে আৰু খালি বকা ধৰিব নহয় আগতে অলপ লাগে লং ৰ নাহাতে ভয়ো লাগে কিবা বুঢ়ীটা কেনেহেন কৰে মদদা হেন কিবা মস্ত ভয় লাগে মোৰ আজি লাগে লওঁ এখনে মাথাটা অলপ চুচুৰ ওই তুই কি কৰি আছা ইহবা কৰি আছা মই যাওঁতেও ইহবা কৰি আছিলি মই গৰুটা দিলো ছাগালটা দিলো মা অলপ ষ্টাইল বিয়নি মেল পাতলো তো এখনো হিয়পাই কৰি আছা তই কিয় বিয়নি মেল পাতি থাকিব লাগে তই কাম কৰিব নোৱাৰা নেকি মই অলপ ষ্টাইল কৰিছোঁ এতিয়া তই এতে সুন্দৰী তই সুন্দৰে সাজি থাক মই বিয়নি মেল মই কাম মাখান গোটে কৰো না এতিয়া মোক বটলে ভাল পাই থাকা নাতিৰ বাচন ধোৱা এনেকা ধুই দা তই মই ধুবা কানে তই দেখোন চেংৰা আছা কিয় কামগিলা কৰিব নোৱাৰা হয়তো মই চেংৰা আছো মইয়ে কৰিব লাগে বেকা হ'ব লাগছে ভাত ধৰবা লাগছে ধৰা নাই দে শান্তি নহা কৰি দিছা মোক গোটে একেৰে ইটা কৰবা লাগে সিটা কৰবা লাগে কৰবাই লাগব তই বহাই থবা আছে দে মই যে সৰু হৈ আছো নাজানা মোক সৰু আছা প্লেন কত বিয়া হবা কৰা নাছিলি মোৰ এখন ষ্টাইল কৰি থাকা বয়স বয়স যদি বিয়া কিয় হৈছিলি বটলে যে কৈছিল মই বিয়া নহলি বোলে সি মৰব সেইকাৰণেহে বিয়া হৈছিলো মোক মাৰবা আইডিয়া দিবা দটাই মিলি মোক মাৰ মই যে কিয় বিয়া হৈছিলো ইটা কিবা কেনেহেন কৰে মোক দেখা ইচ্ছা নাযায় আই সুন্দৰী যা ৰাত্ৰি বাচনখিনি ধুবি যা ধুম মই কিয় ধুব লাগে তইতো ধুব পাৰা মই যাবি না মই ঘৰত থাকাতে এইলে কিছু কৰা নাছিলো ষ্টাইল কৰি বহি আছিলো খা মোৰ জীৱনটা চবে খালে মই ঘৰত থাকাতে কিছু কাম কৰা নাছিলো মই এনেকে ষ্টাইল কৰি মা মোক ভাত দিছিল মা কৈছিল এনেকে বোলে ষ্টাইল কৰি থাকবা লাগে আপাগিলা পোতে এনেকে পতাইছিলো সেইকাৰণে কিছু কাম বুজি থুজি নাপা নিমখ আনবা দিলি চাপ লৈ যাবি জানবা কলি সিটা আনবি কিবা হ'ব মই চব কাম কৰবা জানো কিন্তু ঘৰত মা মোক কৰবা দিয়া নাছিল মই যে এটাই জীয়েক মোক মস্ত উৰাইছে মা সেইকাৰণে মোক খাইবা দিয়া নাছিল বটলে কৈছিল মই নাইলি বোলে সি মৰব দটাই মিলি মোক মাৰবা কাৰণে আইছা মই যা ৰাতিৰ বাচনখিনি ধুবি যা মই নৰু একেবাৰে কমত থমত ভাল লাগছে কিয়তো মই ধুব লাগে কমত ভাল লাগছে আই মোৰ কমত ভাল লাগছে মই ঘৰত থাকাতে কিছু কৰা নাই অকণ কিবা চব কৰবা লাগে অলপ ষ্টাইল কৰবা বাদ কাম যদি নকৰা যাবা পাৰা বটলক লৈ যাবি কিয় যাম বটলে নাযায় নহয় বটলে কৈছে মোক এতে ৰাখবহি নহ'লে মোৰ লগত খাবা লাগিলে কাম কৰবা লাগব এনেকে নহ'ব ষ্টাইল কৰি খাবা তই মৰলি বোলে তই বোলে বেছি দিন নাথাকা মৰবি বোলে তই বোলে বেছি দিন বাচি নাথাকা তই বোলে মৰবি বেছি দিন নাই বটলে কৈছে তই মৰলি মই নমৰতে আহোঁ শ্ৰাদ্ধ পাতব যেন লাগছে মোৰ তই মৰলি বোলে এইলা সম্পত্তি গিলা সি নাপাব সেইকাৰণে কিবা বেলেগত নাযায় সি সেইকাৰণে সেইকাৰণে নাযায় আৰু সেইকাৰণে মোক বিয়া পাতি লৈ আহিছে সি তাহাৰ বোলে খাৱা মানুহ নাই বোলে ঈশ্বৰ মই দেখোন খাবাই বিধৱা পেঞ্চন গীতা দি খাই আৰু এখন ক'ব লাগছে খা মানুহ নাই মোক সেইকাৰণে লৈ আহিছে তই বোলে মৰবি আৰু বাচনখিনি ধুবি যা এখনে কাবা আহিলি ক'ব বাপা ৰে দুটা কৰি আপি চলি থাকতে ৰাতিৰ বাচনো থাকে না তই কিবা বেছি বকি থাকা ধুম নহয় ধুবি যা কিবা বেছি কৰে বুঢ়ীটা মৰণ নহয় কি মোক খাবা আহিছে যা মোক খাবি যা বাপা ৰে ৰাতিপুৱা পেৰে জিৰা বাবা নাই ক'ত যে পাইছিল আপি ইটাও বটলে বেবৰা আব্ৰা এই পৃথিৱীখনত এই জগতখনত কি আপিয়ে নাপাল নাহি মৰণ নহা জন্ম দিছিলো কি খাই যে জন্ম দিছিলো কিশোৰে কামত নহলা মোৰ বিধৱা পেঞ্চনকেইটা দেই পেঞ্চনকেইটা দি খাই আৰু অকলে মোক নমৰতে দেখোন শ্ৰাদ্ধ পাতে তাহাৰ প্লেনিং আৰম্ভ কি পাব কি নাপাব কি হ'ব খালি বুকি থাকে এতিয়া নমৰেও মাৰি খাম আইছে তে মৰণ নহয় অহা দিনা ভাবছিলো মা বুলি মাতা দেখি কলজাখন কঁপি উঠছিল এখনে গম পাব লাগছে একাদে জালাৰ গুড়াতকেও বেছি ধক যে বেবৰা বস্তু কত দেখা নাছিলো এনে বস্তু খালি খাইয়ে থাকে বহি থাকলে বহিয়ে থাকে মাথা না চুচলি চুচিয়ে থাকে ক'বা লাগব এবাৰ উঠা দে উঠ এনেকে কি চলে না সংসাৰ আজি মই আছো মই মৰি গেলি কি কৰি খাব নাহো মাথা
মোৰ একেবাৰে চেচ মোৰ চেচ চুলিখিনি পকি কৰি শেষ হ'ব লাগছে আৰু কমৰটাও ভাগ ধৰব লাগছে বেমাৰী কৰি ফেলালাক মোক মানুহটাক গতে মৰিমে আৰু কেইটা দিনটো থাকিম বাচি এনেকে মাথাই কাম নকৰে মোক এখন ৰাতিৰ বাচনখিনি এখনেহে ধুবা ক'বা লাগে ক'বা লাগে না ইলা কাম বোৱাৰী বেটি মানুহক কি যে হ'ব বেছিকে গালি পাৰবাও নৰো বেয়া লাগে কিবা মইয়ে চব কৰিব লাগে এইবিলাক চব মইয়ে দিব লাগে নতুন যাম আৰু বাচন এনেই ধুই থৈ দিম চব মইয়ে কৰিব লাগে বস্তু ঘৰত থাকাতে মই কিছু কৰা নাছিলোঁ মা মোক বাচনখিনিও ধুব নিছিল এতিয়া চব কৰিব লাগে কিবা নতুন যাম ঐ তই এতিয়া কি কৰিব লাগছা বাপেৰ ঘৰৰ পৰা আনা নাই কাপোৰখিনিও নানলি বাপেৰ ঘৰৰ পৰা আৰু কি অত্যাচাৰ লাগাইছা গান স্কেচৰ আহে লৈছিলি সেনা অত্যাচাৰ নকৰবি এটা কিবা ভাঙবা লাগলি কিন্তু বাপ মায়েৰ পৰা আনবা লাগব কিয় আনিম সেনা বটলৰে বস্তু তোৰ বস্তু নহয়তো বটলে কামে আনছে বটলৰে বস্তু ইলা এতিয়া বাপেৰ ঘৰৰ পৰা আনা নাই এতিয়া মোৰ বিধৱা পেঞ্চনে দিবা আনা বস্তু কিয় হ'ব ইলা বটলৰে বস্তু বটলে গৰুটা দিও পা নাই আৰু ইলাল পাও আনে তই কিবা বেছি বকি থাকা বুঢ়ী মই কি ব্লাউজ এটা দি পাইছে ইটা কথা কবালকে ৰাখছা দিব সি যেখন কাম কৰিব কাম কৰি খুৱাব দে বটলে মোৰ মল্লি কাম কৰি খুৱাব তই মল্লি খুৱাব মই মল্লি কাম কৰি খুৱাব বোলে তই বোলে পেঞ্চন পাৱা নহলি বোলে নেদা তই মল্লিয়ে কাম কৰবা যাবহি এই ঈশ্বৰ মই কতে মৰু বাচনটো নুদুম যা বুঢ়ী কিবা বেছি কৰি থাকে বুঢ়ী ঈশ্বৰ মইয়ে পাইছিলো বৰি কি হ'ব মোৰ জীৱনটা এনেকে যাব নেকি নমৰতে শ্ৰাদ্ধ কৰিব মোৰ আহোঁ যি দেখা গৈছে কি হ'ব খাবা লাগব যখন কৰবা লাগব বেবৰা আবৰা বুলি ভাবছিলো নহয় মাকে শিকাই দিছে পঠাইছে নিজে কৰো দে আৰু মই কি কৰবি আৰু খাবা লাগব যখন কৰো দে বটলত গালি খুৱাব পাৰিব মোক বেটাটাও একেবাৰে মৰণ নহা বেটা বৰিটাও পাইছো মৰণ নহা মোক নালাগে কাই চাবা মই গুচি যাম বটলে এলি মুখে গালি দিব পানী গিলা এতে কিয় ফেৰালি বটলে আহক আজি ফেচলা কৰিম মই বটলে থাকবা লাগব নহয় মই গুচি যাম খাবি দেখোন এতে সুখত মই গুচি যাম কেনেকে খাৱা খাবি তুমি ময়ো চাং দে তোদে কেনেকে খাৱা বিধৱা পেঞ্চনে দি খাই আছিলি মই গুচি যোৱাৰ পিছত কেনেকে খাৱা খাবি নাথাকো আৰু ইলাখান তাৰ লগত এনেকে মই নৰো চলবা এনেকে মই মুঠে নৰো চলবা মাথা আগতে মোৰ কাম নকৰা হৈছে শান্তি উৰি যায় হেন লাগছে মোৰ মোক আজি বটলে মাৰিব এই বুঢ়ীটা মানে বটলে আহিলে কৈ দিব কি কৰোঁ এইবাৰ বটলেও আহিবাৰে হৈছে আৰু এই বুঢ়ীটা কম বুঢ়ী নহয় কিবা মস্ত বেয়া এই বুঢ়ীটাৰ লগত নাথাকোঁ আৰু এতিয়া খেদিমেই চালা ইমান সাদা মা পিতাক মোক কেনে কৰি পেলাল এই বুঢ়ীটাই মাথা বটলে আজি আহিব কি কৰিম মই কি ক'ম তাক মোকতো আজি বটলে দিব ইচ্ছা তাই বুঢ়ীটা কৈ দিব আজি সি আহি নাপাতে মই যাই ৰাস্তাত ৰখি থাকিম তাক অলপ পতাব লাগিব দেখোন আজি সি মোক নকৈ গৈছোঁ বুঢ়ীটাৰ কথা নুশুনেও আজি তাক মই ভালকৈ ৰান্ধি খুৱাম বেছি কৰে নহয় বুঢ়ীটা দেখ পাইছে নাযায় কিবা এতিয়া খেদিমেই কোনোবা দিন মাথা বস্তু